চ' মই আপোনালোকক যদিহে কোনো ধৰণৰ অসম পুলিচৰ কোনোবা বিষয়ৰ বাবে ডাঙৰ বিষয়ৰ বাবে যদি মোৰ ভিডিঅ'টো আপোনালোকে চাই আছে তেনেহ'লে আপোনালোকে এইটো কথা বিবেচনা ভালদৰে কৰক। কাৰণ যদিহে আপোনালোকে তৰুণৰাম ফিল্ডৰ ল'ৰা ছোৱালীক 2 মাৰ্কো দিব পাৰে তেনেহ'লে যে এতিয়া যি ভোৰবন্ধা গ্ৰাউণ্ডত আছে তেওঁলোকক কিয় 1 মাৰ্কো দিছে, সেইটো নাইনচাফি আপোনালোকে কিয় কৰিছে? চ' আপোনালোকে সেইটো মানে হয় ৰুল সদায় সকলো কাৰণে সমান কৰিব লাগে। তেওঁলোকক 2 দিছে, আমাকো 2 দিব লাগে, সেইটো সকলো সমান কৰিব লাগে। আপোনালোকে কি কাষ্ট ৱাইজ আছে নেকি? যিহেতু আমি দেখি আহিছোঁ যে তৰুণৰাম ফিল্ডত যিখিনি হৈছিলে তাত যিহেতু ST ল'ৰা ছোৱালী হৈছিলে বা তাত ST SC ল'ৰা ছোৱালী হৈছিলে, ইয়াত জেনেৰেল হোৱাৰ কাৰণে আপোনালোকে এনেকুৱা কৰিলে নেকি? মই এইটো পাৰ্চনেলি ক'ব বিচাৰিছোঁ আপোনালোকক, মোক কোনোবাই বেয়া পায় ভাল পায় মই এইটো ক'ব যোৱা নাই, কিন্তু সেইটো আপোনালোকে কেনেকুৱা লাগিছে যে আপোনালোকে ST বা জেনেৰেল চাই চাই এনেকুৱা মাৰ্ক দিছেনে মানে কেনেকুৱা কৰিছে আমি বুজি পোৱা নাই। যদিহে কোনোবাই বুজি পায় মোক নিশ্চয় কমেণ্ট কৰি জনাব। মই হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকিয়া ফ্ৰেডি, মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, যিখন মোৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে সেইখন মই আপোনালোকক দেখাই দিছোঁ। আৰু মই যিহেতু বহুত ল'ৰা ছোৱালী এটা কনফিউজন আছে যে মোৰ কম্পিউটাৰ চাৰ্টিফিকেটখন একচেপ্ট কৰিবনে নকৰে আৰু মোৰ চাৰ্টিফিকেটখনত কিমান মাৰ্ক দিব, যিহেতু আমি এটা কথা জানো যে যদিহে আমাৰ হাতত 1 ইয়েৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকে তেনেহ'লে 2 মাৰ্ক দিয়ে। আৰু যিহেতু আমি এইটো কথাও জানো যে কম্পিউটাৰ যিটো ইনষ্টিটিউটটো সেইটো গভৰ্ণমেণ্ট ৰেজিষ্টাৰ্ড হ'ব লাগে, আমি সেইটো কথা হয়তো শুনি আহিছোঁ বা জানি আহিছোঁ, ঠিক আছে। কিন্তু মোৰ যদি আপোনালোকে চাৰ্টিফিকেটখন চাই এইখন দেখিছে মোৰ চাৰ্টিফিকেট হয় কম্পিউটাৰ চাৰ্টিফিকেট আৰু 1 ইয়েৰ চাৰ্টিফিকেট হয়, আৰু এইখন মই 2014-15 চনতে কৰা চাৰ্টিফিকেট হয়, আৰু এই চাৰ্টিফিকেটখনত মোক 1 মাৰ্কহে দিয়া হ'ল। মোৰ যিহেতু 1 ইয়েৰ চাৰ্টিফিকেটত 2 মাৰ্ক দিব লাগে, কিন্তু মোক 6 মাৰ্ক ধৰি মোক 1 মাৰ্ক দিয়া হ'ল। কিহৰ কাৰণে দিয়া হ'ল, কি কাৰণে, মোৰ নিজৰ মোৰ গোটেই অভিজ্ঞতাটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম যে মোক কিহৰ কাৰণে 1 মাৰ্ক দিয়া হ'ল, কি কাৰণে দিয়া হ'ল আৰু আপোনালোকৰ কিমান মাৰ্ক পাব, গোটেইখিনি কথা এই ভিডিঅ'টো আপোনালোকে গম পাই যাব। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰে খানে কৰি ৰাখিব, কাৰণ যেতিয়া এনেধৰণে ভিডিঅ' আপোনালোকলৈ আগবঢ়াব তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি বেলেগ আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, প্ৰথমে মই এটা ইম্পৰ্টেণ্ট কথা কৈ দিওঁ, যিহেতু সকলো ল'ৰা ছোৱালী ভাবি আছে যে মোৰ কম্পিউটাৰ চাৰ্টিফিকেট একচেপ্ট কৰিবনে নকৰে, মই এটা ইম্পৰ্টেণ্ট কথা কৈ দিছোঁ চাওক। যদিহে আপুনি কম্পিউটাৰ চাৰ্টিফিকেটখন 2020 চনত বা 19 চনৰ আগত ওলোৱা হয় তেন্তে হ'লেহে একচেপ্ট কৰিব, ঠিক আছে। 19 চনৰ যদি পিছত ওলোৱা বা 2020 চনত যদি আপুনি কম্পিউটাৰ চাৰ্টিফিকেটখন ওলাইছে তেনেহ'লে সেই চাৰ্টিফিকেটখন একচেপ্ট নকৰে, কাৰণ 2020 চনত লকডাউন হৈ আছিলে আপোনালোকে জানে। চ' 2020 চনত যদি আপুনি চাৰ্টিফিকেট উলিয়াইছে আপোনালোকে চাই লওক যে আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেটখন ডেট কেতিয়া আছে, যদিহে 2020 চনত হয় তেন্তে হ'লে একচেপ্ট নকৰে, ঠিক আছে। চ' সেইটো বস্তু আপোনালোকে মনত ৰাখিব। আৰু এটা, যিহেতু মোৰ নিজৰ এক্সপিৰিয়েঞ্চটো মই আপোনালোকক ক'ব চেষ্টা কৰিম, হয়তো তেতিয়া আপোনালোকে ভালদৰে বুজি পাব। চ' মই যেতিয়া গ'লোঁ মোৰ ডকুমেণ্ট ৰানিং কমপ্লিট হ'ল, লং জাম্প কমপ্লিট হ'ল, তাৰপিছতে আহিলোঁ। আৰু এটা কথা কওঁ, যিহেতু মোৰ ইণ্টাৰভিউ আছিলে 6 ছেপ্টেম্বৰ 2021 তাৰিখে আৰু ইণ্টাৰভিউত মই ভিতৰলৈ সোমোৱাৰ পৰা বাহিৰলৈ ওলোৱালৈকে মোৰ গোটেই অভিজ্ঞতাটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। যদি ভিডিঅ'টো চাইছে তেন্তে আপোনালোকে এটা যথেষ্ট ভাল মানে এক্সপিৰিয়েঞ্চ এটা পাই যাব মোৰ পৰাই, তো এটা ভাল অভিজ্ঞতা এটা আপোনালোকে পাই যাব। ভিডিঅ'টো যদি চোৱা নাই এবাৰ চাব আপোনালোকে, মানে বহুত সুবিধা হ'ব বুলি মই ভাবোঁ। তো মোৰ যেতিয়া ৰানিং লং জাম্প কমপ্লিট হ'ল, মোৰ ডকুমেণ্ট ৰিভিশ্যনলৈ লৈ অহা হ'ল, তেতিয়া তাত বিচাৰিছে প্ৰথমতে মোৰ যিখিনি মানে কোৱালিফিকেশ্যনৰ ডকুমেণ্টছ সেইখিনি বিচৰাইছে। তাৰপিছত কৈছে যে তোমাৰ এক্সট্ৰা কোৱালিফিকেশ্যন কিবা আছে নেকি, তেতিয়া মই প্ৰথমে মোৰ NCC চাৰ্টিফিকেট আছিলে সেইখন দিলোঁ একচেপ্ট কৰিলে, তাৰপিছতে দিছিলোঁ আপোনাৰ EWS দিছিলোঁ, সেইখন একচেপ্ট নকৰিলে। আৰু সেইখন একচেপ্ট নকৰা কাৰণটো হৈছে, মেইন ৰিজনটো হৈছে, যিহেতু যেতিয়া মই এপ্লাই কৰিছিলোঁ তেতিয়া, যিহেতু মই 2018 চনত এপ্লাই কৰা হয়, 2018 চনত EWS যিটো এক্টটো মানে EWS যিখিনি ইকনমিকেলি ৱৰ্কাৰ ছেকশ্যনৰ যিবোৰ কেণ্ডিডেট তেওঁলোকক যে এটা ৰিজাৰ্ভেশ্যন ৰাখিব লাগে সেই এক্টটোৱে অহা নাছিলে 2018 চনত, ঠিক আছে। চ' যিহেতু মই 2018 চনত এপ্লাই কৰি থোৱা, তাৰপিছতে যেতিয়া 2019 চনত যিহেতু আমাৰ অসম পুলিচৰ ABB যিটো ইণ্টাৰভিউ আছিলে সেইটো 2018 চনত এপ্লাই হোৱা, কিন্তু 2019 চন নে 2020 চনত আৰু এবাৰ এপ্লাই হৈছিলে, যেতিয়া কেইটামান পোষ্ট বহাই দিয়াকৈ এপ্লাই হৈছিলে ন, সেই তেতিয়া যদিহে আপোনালোকে EWSটো ES বুলি চেক কৰিছিল, আপলোড কৰক নকৰক সেইটো কোনো প্ৰব্লেম নাই, যদিহে আপুনি EWS আছে বুলি তেতিয়া লিখিছিল তেতিয়াহ'লেহে আপুনি এতিয়া EWS ছাবমিট কৰা অপশ্যন আহিছে, ঠিক আছে। এইটো কনফাৰ্ম, সেইকাৰণেহে মই EWSখন একচেপ্ট নকৰিলে, কাৰণ মই 2018 চনতে এপ্লাই কৰা, কাৰণ 2020 চনত মই EWSটো ES নকৰিলোঁ। চ' সেইবাবে মোৰ EWSও আপলোড কৰা কোনো ধৰণৰ অপশ্যন অহা নাই, ঠিক আছে। চ' সেইবাবে মোৰ EWSখন একচেপ্ট নকৰিলে, ঠিক আছে। যদি আপোনালোকে 2018 চনত কৰিছে বা 2020 চনত যদি ES কৰি থোৱা আছে তেন্তেহ'লেহে আপুনি একচেপ্ট কৰিব, ঠিক আছে। চ' আৰু এটা, যদি এডমিটত চাই তাতে এটা ডেট আছে যে কিমান দিনৰ পৰা কিমান দিনৰ ভিতৰত আপোনাৰ EWSখন একচেপ্ট কৰিব, আপোনাৰ নিজৰ এডমিট কাৰ্ডখন চেক কৰক, তাতে আপোনালোকে গম পাই যাব, ঠিক আছে। চ' তাৰপিছতে যিহেতু মোৰ কম্পিউটাৰ আছিলে, চ' কম্পিউটাৰ ডিপ্ল'মাখন মই দেখালোঁ, তাৰপিছতে তেওঁলোকে কম্পিউটাৰ ডিপ্ল'মাখন চালে, চোৱাৰ পিছত তেওঁ কৈছে যে আপুনি 6 মান্থহে তুমি মাৰ্ক পাবা, 6 মান্থ মানে 1 মাৰ্কহে তুমি পাবা। তাৰপিছত মই লগতে ক'লোঁ যে ছাৰ কিহৰ কাৰণে 1 মাৰ্ক দিব, মই যিহেতু এইটো 1 ইয়েৰ হয় আপুনি ভালকৈ চাওক, মোৰ এখন 1 ইয়েৰ হয় আৰু মই যিহেতু 2 মাৰ্ক পাব লাগে, আপুনি কিয় 1 মাৰ্ক বুলি কৈছে। তাৰপিছত কৈছে যে নহয়, তোমাৰ যিটো এইটো ইনষ্টিটিউট, তাৰপিছত কৈছে যে এইটো দেখাইছে, তেওঁ কৈছে যে তোমাৰ যিটো ইনষ্টিটিউটটো সেইটো তোমাৰ চেণ্ট্ৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্ট হয়, কিন্তু এইটো
ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত হয়, মানে গভৰ্ণমেণ্টৰ আণ্ডাৰত হয়, ডাইৰেক্ট গভৰ্ণমেণ্টৰ নহয়। তেওঁলোকে কোৱা অনুসৰি এইটো কৈছে যে তেওঁ ডাইৰেক্ট গভৰ্ণমেণ্ট নহয় কিন্তু গভৰ্ণমেণ্টৰ আণ্ডাৰত হয়, সেইকাৰণে আমি তোমাক মাৰ্কটো দুই দিব নোৱাৰোঁ, ডাইৰেক্ট গভৰ্ণমেণ্টৰ হ'ব লাগিব, তেতিয়াহে আমি দুই দিব পাৰিম, এনেকৈ বনে ক'লে। মই কৈছোঁ যে ছাৰ যিটো আমাৰ ইনষ্টিটিউটটো এইটো গভৰ্ণমেণ্ট ৰেজিষ্টাৰতে হয়, ছ' যিহেতু মই টু মাৰ্ক পাব লাগে মোক দুই দিবই লাগিব, মই এনেকৈ কৈছোঁ। তাৰপাছত কৈছে নহয় তেনেকৈ তোমাৰ যিটো ইনষ্টিটিউটটো হয় গভৰ্ণমেণ্ট ৰেজিষ্টাৰ্ড হয় আমি মানি লৈছোঁ, কিন্তু গভৰ্ণমেণ্টৰ ৰেজিষ্টাৰ্ডহে, ডাইৰেক্ট গভৰ্ণমেণ্টৰ হ'লেহে আমি 2 মাৰ্ক দিব পাৰোঁ, নহ'লে আমি 1 মাৰ্কহে দিব পাৰিম। তেওঁলোকে সেনেকৈ কৰে। তাৰপিছত আৰু কৈছে যে তেওঁলোকে কৈছে যেনেকৈ ধৰক তোমাৰ যদি তুমি যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যদি তুমি কৰিছা তেন্তেহ'লেহে আমি দিব পাৰোঁ, মানে এনেকুৱা ডাইৰেক্ট গভৰ্ণমেণ্টৰ আণ্ডাৰত হ'ব লাগিব। তেতিয়া মই কৈছোঁ যে ছাৰ মোৰখন আপুনি যদি চাই, এইখনেই মোৰ চাৰ্টিফিকেটখন যিখন আপোনালোকে দেখাই আছোঁ, এইখন ছাৰ কুজিদা কমাৰ্চিয়েল কলেজৰ আণ্ডাৰত। কৈছে এইখন নহ'ব, আপুনি মানে ইয়াত যিহেতু, মই কৈছোঁ যে ছাৰ এইটো চেণ্ট্ৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্টৰ আছে যিহেতু এইটো কম্পিউটাৰ ইনষ্টিটিউটটো, মই যিহেতু এইটো কোৰ্চ কৰি পেলাই ওলোৱা চাৰ্টিফিকেট হয়, কোনো পইচা দি ওলোৱা চাৰ্টিফিকেট নহয় ছাৰ, চ' এনেকৈ কৈছোঁ। তাৰপিছত কৈছে নহয় তুমি ভালকৈ চোৱা, এইখন তুমি মানে ডাইৰেক্ট তোমাৰ যিটো চাৰ্টিফিকেটখন ডাইৰেক্ট কলেজৰ আণ্ডাৰত হ'ব লাগিব, মানে ডাইৰেক্ট গভৰ্ণমেণ্টৰ হ'ব লাগিব, ইয়াত গভৰ্ণমেণ্ট ইনষ্টিটিউটৰ পৰা নহয়, ডাইৰেক্ট গভৰ্ণমেণ্টৰ হ'লেহে আমি এইখন একচেপ্ট কৰিব পাৰিম। তাৰপিছত মই কৈছোঁ ছাৰ এনেকৈ নহয়, যিহেতু মোৰ এখন 1 ইয়েৰ হয়, মই নিজেই কোৰ্চ কৰি 2014-15 চনতে মই এইখন কম্পিউটাৰ কোৰ্চ কৰি ওলোৱা হয় আৰু মই গোটেইখিনি শিকি পেলাই ওলোৱা, কোনো পইচা দি ওলোৱা নহয়, চ' সেইকাৰণে মোক ছাৰ 2 মাৰ্ক দিব লাগিব, তো এনেকৈ ক'লোঁ। তাৰপিছত কৈছে নাই আমি তোমাক 2 মাৰ্ক দিব নোৱাৰিম। তাৰপিছত মই ক'লোঁ যে ছাৰ যিহেতু আপুনি চাওক আমাৰ যিটো ইণ্টাৰভিউটো এইটো পষ্টপ'ন কৰি দিয়া হয়, পষ্টপ'ন যিহেতু ৰাখি থোৱা হৈছিলে আৰু আমাৰ যিহেতু আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ কথা কৈছোঁ, আমাৰ প্ৰথমতে হৈছিলে বেলেগ এখন গ্ৰাউণ্ডত হৈছিলে যিখন তৰুণৰাম গ্ৰাউণ্ড বুলি হয়, তাৰপিছতহে আমাৰ ইয়াত হৈছে। তৰুণৰাম গ্ৰাউণ্ডত যিখিনি ল'ৰা ছোৱালী ইণ্টাৰভিউ হৈছিলে তাত তেওঁলোকক 2 মাৰ্কো দিয়া হৈছে, যিটো সবুত মই নিজেও আছোঁ, তেওঁলোকক 2 মাৰ্কো দিয়া আছে, কিন্তু আমাক এতিয়া আপোনালোকে 2 মাৰ্ক কিয় নিদিয়ে, মই এনেকৈ কৈছোঁ। তাত যিখিনি ল'ৰা ছোৱালীক দিয়া আছে সেই একেখন চাৰ্টিফিকেটতে মই আপোনালোকক দেখাইছোঁ, যিহেতু সেইটো ইনষ্টিটিউটৰ পৰা বহুত ল'ৰা ছোৱালী আছে যিবোৰ হয়তো কিছু পইচা দি ওলোৱা আছে, কিছু নিজে শিকি ওলোৱা আছে, এনেকুৱাও আছে। চ' তাত যিহেতু 2 মাৰ্ক দিছে আমাক কিয় 2 মাৰ্ক নিদিব, মই এনেকৈ প্ৰশ্ন কৰিলোঁ। তেতিয়া তেওঁ কৈছে যে তেনেকুৱা নহয়, যিহেতু তেতিয়া কথাটো বাদ দিয়া, তেতিয়া কথাটো বেলেগ আৰু এতিয়া কথা বেলেগ। মই তেতিয়া কৈছোঁ যে তেতিয়া কথা বেলেগ, এতিয়া কথা বেলেগ হ'ব নোৱাৰে, যিহেতু আপুনি নিজে চাওক তেতিয়া 2 মাৰ্ক দিছে 1 ইয়েৰত, এতিয়া আকৌ 1 মাৰ্ক কেনেকৈ দিব, তেতিয়া মানে বেলেগ বেলেগ যেতিয়া ক'লে। মই কৈছোঁ ছাৰ আপুনি চাওক সেই তৰুণৰামত যিটো ইণ্টাৰভিউ হৈছিলে, যিটো আমাৰ ৰাখি থোৱা আছিলে, এতিয়া যিটো আমাৰ সেই একেটা ষ্টাৰ্ট হৈছে ইণ্টাৰভিউৱে, তেওঁলোকৰ কাট অফ আৰু আমাৰ কাট অফ কি দুইটা বেলেগ বেলেগ কাট অফ বনিব নেকি, মই এনেকৈ সুধিলোঁ। তাৰপিছত কৈছে তেতিয়া একো নক'লে। মই কৈছোঁ যে দুইটা যিহেতু এটা ইণ্টাৰভিউ হয়, তেওঁলোকৰ কাট অফ আমাৰ কাট অফ কোনো ডিফাৰেঞ্চ নাই, তেওঁলোকৰ ইণ্টাৰভিউ আমাৰ ইণ্টাৰভিউ কোনো ডিফাৰেঞ্চ নাই, দুইটা এটাই কাট অফ বনিব, চ' তেওঁলোকক যদি 2 দিয়া হৈছে আমাকো 2 দিব লাগে। চ' মই সেইটো কথা ক'লোঁ। তাৰপিছতে তেওঁ কৈছে নহয় আমাক যিটো ৰুল দিয়া হৈছে বৰ্তমান, যিটো আমাক যিটো মানে মানে যিটো মাৰ্ক দিব লাগে, যিটো হেইট সেইটোহে আমি দিব পাৰিম, তাতকৈ মই দিব নোৱাৰিম, তাৰমানে সেনেকৈ ক'লে। তাৰপিছত অলপ মানে তৰ্ক হৈছে এনেকৈ কোৱা মেলি। তাৰপিছতে মই আমাৰ যিটো 16 APBNৰ কমাণ্ডেণ্টৰ আণ্ডাৰত যিহেতু আমাৰ ইণ্টাৰভিউটো অনুষ্ঠিত হৈছে, চ' মই কমাণ্ডেণ্ট ছাক মাতি লৈ আহিলোঁ। চ' বোলো ছাৰ এনেকুৱা এনেকুৱা মোৰ 1 ইয়েৰ চাৰ্টিফিকেট হয়, মোৰ 1 ইয়েৰ 2 মাৰ্ক দিব লাগে কিন্তু মোক 1 মাৰ্ক দিছে। চ' কমাণ্ডেণ্ট ছাক লৈ গ'লোঁ, লৈ ছাৰক দেখালোঁ, বোলো ছাৰ মোক চাওক 1 মাৰ্ক দিছে। তাৰপিছত সুধিলে কমাণ্ডেণ্ট ছাৰ একো নক'লে, তেওঁ কৈছে যে যিটো এইটোৱে দিব তোমাৰ এইটোৱে হ'ব, এনেকৈ বুলি কৈ থৈ দিলে, মানে কোনো একো নক'লে। চ' মই আপোনালোকক যদিহে কোনো ধৰণৰ অসম পুলিচৰ কোনোবা বিষয়ববীয়া ডাঙৰ বিষয়ববীয়া যদি মোৰ ভিডিঅ'টো আপোনালোকে চাই আছে তেনেহ'লে আপোনালোকে এইটো কথা বিবেচনা ভালদৰে কৰক, কাৰণ যদিহে আপোনালোকে তৰুণৰাম ফিল্ডৰ ল'ৰা ছোৱালীক 2 মাৰ্কো দিব পাৰে তেনেহ'লে যে এতিয়া যি ভুৰবন্দা গ্ৰাউণ্ডত আছে তেওঁলোকক কিয় 1 মাৰ্ক কৰিছে, সেইটো নাইনচাফি আপোনালোকে কিয় কৰিছে। চ' আপোনালোকে সেইটো মানে হয় ৰুল সদায় সকলো কাৰণে সমান কৰিব লাগে, তেওঁলোকক 2 দিছে আমাকো 2 দিব লাগে, সেইটো সকলো সমান কৰিব লাগে। আপোনালোকে কি কাষ্ট বেচ আছে নেকি, যিহেতু আমি দেখি আহিছোঁ যে তৰুণৰাম ফিল্ডত যিখিনি হৈছিলে তাত যিহেতু ST ল'ৰা ছোৱালী হৈছিলে বা তাত ST SC ল'ৰা ছোৱালী হৈছিলে, ইয়াত জেনেৰেল হোৱাৰ কাৰণে আপোনালোকে এনেকুৱা কৰিলে নেকি, মই এইটো পাৰ্চনেলি ক'ব বিচাৰিছোঁ আপোনালোকক, মোক কোনোবাই বেয়া পায় ভাল পায় মই এইটো ক'ব যোৱা নাই, কিন্তু সেইটো আপোনালোকে কেনেকুৱা লাগিছে যে আপোনালোকে ST বা জেনেৰেল চাই চাই এনেকুৱা মাৰ্ক দিছে নে মানে কেনেকুৱা কৰিছে আমি বুজি পোৱা নাই। যদিহে কোনোবাই বুজি পায় মোক নিশ্চয় কমেণ্ট কৰি জনাব, মই জানিব চেষ্টা কৰিম যে আপোনালোকে ইয়াতো কাষ্ট ভগাইছে নেকি, যে ST ল'ৰা ছোৱালীক 2 দিম আমি, জেনেৰেলক 1 দিম, সেইটো আপোনালোকে বিবেচনা কৰিছে নেকি, সেইটো কথা জনাব আপোনালোকে যদি কোনোবা ডাঙৰ বিষয়বাবে চাই আছে। আৰু এইটো কথা ক'ব বিচাৰিছোঁ যে তেওঁলোকে কোৱা অনুসৰি আপোনালোকে যিখন চাৰ্টিফিকেট ওলাইছে ডাইৰেক্ট গভৰ্ণমেণ্ট আণ্ডাৰত হ'ব লাগিব বুলি তেওঁলোকে কৈছে, যদি আপোনালোকে কোনোবা ইনষ্টিটিউটৰ আণ্ডাৰত ওলিয়াছে তেন্তেহ'লে আপোনালোকে আধা 1 মাৰ্ক দিব, 6 মান বুলি ধৰা হ'ব, ঠিক আছে। চ' এইখিনি আছিলে মোৰ নিজৰ অভিজ্ঞতা যিখিনি তেওঁলোকৰ লগত মানে তেওঁলোকৰ পৰা জানি আহিছোঁ, যিহেতু আগত এইটো কথা গম পোৱা নাছিলোঁ। আগত মই এইটো কথা জানিছিলোঁ যে আমাৰ যিটো ইনষ্টিটিউটটো সেইটো গভৰ্ণমেণ্ট ৰেজিষ্টাৰ্ড হ'লে আমাক 2 মাৰ্ক দিব, আমি আগত গম পাইছিলোঁ, কিন্তু এইবাৰ তেওঁলোকে ৰুল ৰেগুলেশ্যন সলাইছে ৰিকুৱাৰমেণ্টৰ, তো আপোনালোকৰ ডাইৰেক্ট গভৰ্ণমেণ্টলৈহে 1 দিছে, আৰু দিছেহে দিছে যদিহে আপোনালোকে এপ্লাই কৰোঁতে কম্পিউটাৰ ইয়েছ বুলি ছিলেক্ট কৰিছিল, তেতিয়াহে আপুনি কম্পিউটাৰ চাৰ্টিফিকেট একচেপ্ট কৰিব, ঠিক আছে। চ' হয়তো আপোনালোকৰ সকলোখিনি কনফিউজন ক্লিয়াৰ হৈ গৈছে চাগে। চ' যদিহে এতিয়াও কিবা আপোনালোকে সুধিবলগীয়া আছে কমেণ্ট কৰি জনাব, যদিহে
আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেটখন মোক দেখাব বিচাৰে তেন্তেহ'লে মোৰ ইনষ্টাগ্ৰাম আছে ৰেকি বাফ্ৰিডি @123, তাত মোক ফ'ল' কৰি বা কৰিলে কৰিব নকৰিলে নাই তাত মোক দেখাব পাৰে, ঠিক আছে। চ' বন্ধুসকল, ভিডিঅ'টো কেনে লাগিলে জনাব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ।